এইবাৰ মাঘৰ বিহুত আগতে নকৰা কাম এটা কৰিম বুলি ভাবিলোঁ, পিঠা বনাম বুলি ভাবিলোঁ। যিহেতু মই আগতে কেতিয়াও বনাই পোৱা নাই, সকলোখিনি বস্তু অৰ্ডাৰ দি কিনি ল'লোঁ। একদম মানে বৰা চাউলৰ পৰা চালনীৰ পৰা চব আনিলোঁ আৰু ভিডিঅ' চাই চাই বাকী নাই আৰু পূৰা শিকি লৈছোঁ, বনাবহে বাকী মানে। একাপে বনাম, নহ'লে ভয় লাগে নহয় কিবা হয়। আজি বনাম আৰু কিছু নাৰিকল পিঠা। আৰু যিহেতু মোৰ নাৰিকল ৰুকাৰ সামৰ্থ্য নাই, না সঁজুলি আছে, সেইকাৰণে মই এনেকুৱা ধৰণৰ ৰেডিমেড নাৰিকলৰ গুড়া ব্যৱহাৰ কৰিলোঁ, যি ফ্ৰ'জেন হৈ আহে। এটা চিটত আহে, এটা চিটলৈ হ'ব। আৰু এতিয়া জীৱনৰ প্ৰথমখন নাৰিকল পিঠা বনাবলৈ আৰম্ভ কৰিলোঁ। কি টেনশ্যন দেখিছেনে মুখখন, একদম পৰীক্ষা দিয়া সময়ত যেনেকুৱা টেনশ্যন হৈছে ন, একদম তেনেকুৱা টেনশ্যন হৈছে। ইমান একাগ্ৰতা কিজানি মোৰ ফাইনেল MBBSৰ সময়টো অহা নাছিলে। আৰু যেতিয়া লুটিয়াই দিলোঁ, মোৰ পিঠাটো ভাঙি থাকিলে। জীৱনৰ প্ৰথম পিঠা টোটেল ফেইলিয়ৰ। তথাপিও কিন্তু মই আশা এৰি নিদিলোঁ আৰু দুগুণ উৎসাহেৰে আকৌ বনাব ল'লোঁ। কিন্তু তাৰ আগতে পিঠাগুড়িখিনিত অলপ পানী মিহলাই আকৌ চালি ল'লোঁ। আৰু এইবাৰ চুৱেটাৰ টুৱেটাৰ খুলি লৈছোঁ দেই। চেষ্টাৰ অসাধ্য একো নাই বুলি মোৰ যথেষ্ট বিশ্বাস আছে নিজৰ ওপৰত। আৰু এইবাৰ একদম মুখত হাঁহি ওলাই গৈছে। হাত পুৰিলেও তাক পকাইহে এৰিছোঁ। ভগৱানৰ কৃপাত পিঠাটো ভাঙা নাই এইবাৰ। ছেকেণ্ড পিঠা ছাকচেছফুল। বিহু আহিল মইনা, বহাগ বিহু আহিল, ঢোল পেপাই মাতিল মইনা, ঢোল পেপাই মাতিল, গছৰ ডালত খুলি চৰাৰ হিয়া ভঙা। আৰু এতিয়া দুগুণ উৎসাহেৰে একদম বনোৱা আৰম্ভ কৰিলোঁ। মাঘৰ বিহু আহিল মইনা, মাঘৰ বিহু এইকেইটা হ'ল আমাৰ নাৰিকল পিঠা। এইকেইটা হ'ল জমনি পিঠা। হ'ব বাৰু, প্ৰথমবাৰ হিচাপে। আৰু এইবাৰ আৰম্ভ কৰিলোঁ তেল পিঠা বা ধূপ পিঠা বনোৱা। এইকেইটা বাৰু বৰ এটা বেয়া নহ'ল, যিহেতু আগৰ পৰা আমি বনাওঁৱেই। লগতে কিন্তু খায়ো গৈ আছোঁ দেই। আৰু এইবাৰ মুড়ি লাড়ু। আৰু সকলোৱে মুড়ি লাড়ু বনোৱাত লাগি গ'লোঁ। তিলৰ লাড়ুনো কেনেকৈ পিছ পৰি থাকে। আৰু লাষ্টত বনালোঁ সুতুলি পিঠা। খেতি পথাৰ ভৰিল মইনা, খেতি পথাৰ ভৰিল, সোণ গুটি লাগিল মইনা, সোণ গুটি লাগিল, খেতি পথাৰ ভৰিল মইনা, খেতি পথাৰ ভৰিল, সোণ গুটি লাগিল মইনা, সোণ গুটি লাগিল, সেউজীয়া পথাৰ খনি সোণালী হৈ পৰিল মইনা, সোণালী হৈ পৰিল, সেউজীয়া পথাৰ খনি সোণালী হৈ পৰিল মইনা, সোণালী হৈ পৰিল, মনৰ
হেঁপাহ বাঢ়িল মইনা মনৰ হেঁপাহ বাঢ়িল বয়োজ্যেষ্ঠৰ আশীৰ্বাদেৰে সকলোলৈ মাঘৰ বিহুৰ অশেষ শুভকামনা যাচিলোঁ। বুকুৰ আশা বাঢ়িল মইনা বুকুৰ আশা বাঢ়িল অজানিতে